জলদি ওলাম বুলি ভাবিও উঠিবলৈ অলপ দিগদাৰ হয় ছানডে বুলি 5টা বজাত উঠিলোঁ 5টা বজাত উঠি ওলাওঁতে চব ৰেডি হওঁতে 6টা বাজিলে 6:03 হ'ল বেলিটো দেখিছোঁ দেখোন অলপ 6 মাইল হৈয়ে যাওঁ বৰষুণটো অলপ কম হ'লে বেছি ভাল ৰাতিপুৱা জল্দি ওলোৱা এটাই ফাইদা পুৰা ৰাস্তা অলমষ্ট খালী থাকে আৰু ছানডে তাতে বেছি মানুহ নোলায় ৰাতিপুৱা এইটো বোলে VIP ৰোড কোন ফালৰ পৰা VIP ৰোড গোটেই লাগিছে আপোনাক কওক ৰাস্তা অৱস্থা চাওক ওপৰত মাটি এটা লেয়াৰ আছে চব কনষ্ট্ৰাকশ্যন ট্ৰাক মাটি কিবা কিবি ট্ৰাকে গোটেই ৰাস্তাৰ ওপৰত এটা প্ৰলেপ কৰি দিছে কাৰণে আজি ৰাস্তাৰ এইটো অৱস্থা চাওক গোটেই মাটি লেয়াৰ আমি খানাপাৰাৰ পৰা ওলাই আহিছোঁ যোৰাবাটৰ ফালে ফগি অৱস্থা এটা হৈ আছে চাৰিওফালে দেখিছেনে ঠাণ্ডা দিনৰ লখিয়াই লাগিছে বৰষুণৰ কাৰণেও হ'ব পাৰে মইষ্ট টাইপৰ কিবাখিনি কিন্তু চলাই ভাল লাগিছে দেখি ইয়াৰ পৰা শ্বিলং আপোনাৰ 80 কিলোমিটাৰ নগাঁও 112 কিলোমিটাৰ ডিমাপুৰ 262 কিলোমিটাৰ এই ফ্লাইঅভাৰখনৰ তলেদি আমি শ্বিলঙলৈ সোমাই দিম চিধা গ'লে আমি নগাঁও পাওঁ মৰিগাঁও পাওঁ লাষ্ট টাইম যেতিয়া বাইকত আহিছিলোঁ তেতিয়া পূৰা বৰষুণ দি আছিলে ইয়াতে আজি ভগৱানৰ কৃপাত বৰষুণটো নাই তোল ৰোড ষ্টাৰ্টে শ্বিলং পুৰা 80 চহৰা 127 ৱেডাৰ ৰিপৰ্টটো চেক কৰিছিলোঁ চেক কৰোঁতে গুৱাহাটীততো আজি বাৰু 35% ৰেইনৰ চান্স আছে শ্বিলঙত আছিলে আপোনাৰ মৰ্ণিং ৰেইন দেখাইছিলে কিন্তু এতিয়াতো অলমষ্ট ৰ'দেই আহি আছে চেৰাপুঞ্জী ছাইডত মানে মৌচিমৰাম ছাইডত আপোনাৰ মৰ্ণিঙৰ পৰা দুপৰীয়া 12টামান বজালৈকে ৰেইন দেখাইছে তাৰপিছত ডাৱৰীয়াহে দেখাইছিলে বাৰু এতিয়াতো ৰ'দ ওলাই আহিছে কিন্তু শ্বিলঙৰ ৱেডাৰটো টোটেলি প্ৰেডিক্ট কৰিব নোৱাৰি এই ৰ'দ ওলাই থাকিব আধা কিলোমিটাৰ যোৱাৰ পিছত আকৌ বৰষুণ আহি যাব সেনেকুৱাই হয় তেল আজি নভৰাওঁ কালিয়ে ভৰাই থৈছিলোঁ ৰাতিপুৱা আকৌ টাইম ৱেষ্ট হ'ব বুলি কি ধুনীয়া ৰাস্তা আগফালেও পূৰা কুঁৱলী টাইপ হৈ আছে দেখি বহুত মজা লাগি আছে ৰ'দটো ওলাই গ'লে গাটো ভাল লাগি যায় আৰু এতিয়া ওপৰলৈ উঠি আছোঁ যে বাইকত টৰ্ক বহুত লাগে সেইকাৰণে ল' গিয়াৰত চলাব লাগে সেউজীয়া হৈছেগৈ আৰু অলমষ্ট বৰষুণ পোৱাৰ পিছত গোটেইখিনি এনেকুৱা ৰাস্তাত বাইক চলোৱা মজাটো যোনসকলে বাইক চলাই এনেকুৱা ৰাস্তা চলাইছে তেওঁলোকেহে বুজি পায় কিমান মজা লাগে চলাই এনেকুৱা ৰাস্তাটোৱে চবতছে ভয় লগা ওপৰত তৰফটো উঠাই থোৱা বৰণিহাট টোল প্লাজা পাই গ'লোহি এতিয়া যাম কেনেকৈ যাবটোতে ৰখাইহে থৈছে বৰণিহাট টোল গেট পাৰ হৈ আহিলোঁ নংপো ইয়াৰ পৰা 9 কিলোমিটাৰ এনেকৈ 2 ঘণ্টা সমান স্পীডত যাবলৈ হ'লেতো আমি বহুত শ্ল' হৈ যাব লাগে কাৰণ বাৰু অলপ স্পীড আছে ফুল লোডত যায় ন এইফালৰ পৰা যাওঁতেনে আহোঁতেনে খালী আহে অলমষ্ট ক'লা
আৰামত চলাই আছোঁ, বেছি স্পীডত চলোৱা নাই। এইটো ছাইডতো পূৰা ডাৱৰীয়া গতিনে লাগি আছে। শ্বিলং ছাইডতে বৰষুণটো হ'ব। গৈ আছোঁ ক'ত? পৃথিৱীৰ ভিতৰত চবতছে বেছি বৰষুণ হোৱা ঠাইলৈ। বৰষুণ নাপাম নে চাগে? পাহাৰবোৰ দূৰণিত কি ধুনীয়া লাগে। ঐ ক'ৰ ৰাস্তা মাজত ৰখে যা। সিও ভুকি দিছে। ইয়াৰ পৰা মৌচিমৰামলৈ আছে আৰু 91 কিলোমিটাৰ, যিটো লাগিব আমাক অলমষ্ট 2 ঘণ্টা 17 মিনিট। কিন্তু তাৰ আগতে কিবা এটা খাই ল'ব লাগিব। ৰাতিপুৱা সোনকালে উঠি একো খাই অহা নাই, চাহ একাপ খাই আহিছোঁ অকল। ৰ'দটো দেখি ভাল লাগি গৈছে। অলপ ঠাণ্ডা ঠাণ্ডাও ভাৱ এটা আছে ইয়াত, এইটো চাইডে। ফাষ্টাৰ ইজ নট স্মাৰ্টাৰ। কিন্তু ব্ৰ'লগীয়া ক'ড কোনেও লিখিব নোৱাৰে। বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনে যিবোৰ ৰোড বনায়, তাত যিবোৰ ছাইনবোৰ্ড লিখা থাকে, বিলবোৰ্ড ছাইনবোৰ্ড যিবোৰ লগা থাকে, সেইবোৰ লেখীয়া কোনেও বেলেগে লিখিব নোৱাৰিব। আমচিং আছে আপোনাৰ 1.5 কিলোমিটাৰ, শ্বিলং আছে আপোনাৰ 32 কিলোমিটাৰ। আমি এতিয়ালৈকে আহিলোঁ আপোনাৰ অলমষ্ট 65.2 কিলোমিটাৰ আহিলোঁ একদম ঘৰৰ পৰা। এইটো মৌচিমৰাম 87 কিলোমিটাৰ লিখা আছে মেপত, কিন্তু দেখাইছে 89। 2 কিলোমিটাৰ বেছি দেখাই আছে। আৰু চাহ খাই লোৱা হওক ইয়াতে বহি। চাহ আৰু চেণ্ডউইচ খাই ওলাই দিলোঁ আমাৰ গন্তব্যস্থান মৌচিমৰামলৈ। 87 কিলোমিটাৰ, পূৰা 10টা বজাত পোৱা দেখাইছে, কিন্তু মাজত আমি ৰৈ যাম। ৰেচপেক্ট আদাৰ অন ৰোডছ লিখা আছে তাত। কি মজা ৰাস্তা! এই জেগাকণ মজা লাগে। ফালে বতৰটো অলপ ক'লা ক'লা লাগি আছে এইটো চাইডে, বৰষুণ হ'বও পাৰে। ইফালে ৰ'দ দি আছিলে, এফালে অলপ ডাৱৰীয়া হৈ আহি আছে। একো নাই, বৰষুণ দিলে ক'ৰবাত ৰখি ৰেইনকোটটো পিন্ধি ল'ব লাগিব আৰু সেইটোৱে আৰু। এই পাহাৰটো চাওক কি মজা লাগিছে। পাইন গছবোৰ আৰম্ভ হৈ গৈছে আৰু এইটো জেগাৰ পৰা। ইফালে ইমান নাছিলে, এইটো ছাইডৰ পৰা পূৰা আৰম্ভ গৈছে। পাহাৰটো কিমান ওখ চাই লওক। বা এই পাইন গছখিনি চাওক কি মজা লাগিছে। লাষ্ট টাইম আমি যিটো এপিছ'ড গৈছিলোঁ, এই পিনেদি সোমাই গৈছিলোঁ। এইটো ৰাস্তা দি সোমাই যায় ওপৰলৈ। এইটোৱে টাৰ্ণিং, যিটো চব মানুহৰ মনত থাকে, গুৱাহাটীবাসী মনত আছে। এয়া পাই গ'লোহি উমিয়াম লেক। কি ধুনীয়া জেগা এটা পাই গ'লোহি। চাওক এইপিনে চাওক গোটেই পানী উমিয়াম লেকৰ। এইটো চাইডে চাওক কিমান তলত আছে। নাই, মজা লাগি গৈছে দেখি। মৰ্ণিং ঘৰৰ পৰা জল্দি ওলাই অহা এটাই মজা ফাইদা হ'ল যে ইয়াত জাম নাপাওঁ, জামটো কম হৈ যায়। এতিয়া 8:30 বাজিছে, ইমান জাম নাই। ছানডে তাতে, সেইটোৱে মৰ্ণিং অকণমান উঠোঁতে কষ্ট হয়, কিন্তু ইয়াত আহি মজা লাগে। নহয়তো ইয়াত বহুত টাইম জামত ফচি থাকিব লাগে। ইমান ধুনীয়া ৰাস্তাত আহি পেলাই যেতিয়া জামত ফচি থকা হয় ন, মানে মাথাটো বেয়া হৈ যায় সেইখন সময়তে। তথাপিতো আছে ট্ৰেফিক, কিন্তু জাম নাই। দেখি ভাল লাগে ঘৰবিলাক এনেকৈ।
চাইডে যাব লাগিব আমি চহৰৰ কাৰণে ৰাইট চাইডৰ ৰাস্তাটোত যাব লাগিব ৰাইট চাইডে দেখিছে আগত আছে এটা তিনিআলি আছে তিনিআলিটো এইটো চাইডে গ'লে শ্বিলং মেইন টাউনখন পাৰ হৈ সেইফালে যাব পাৰি আৰু ৰাইট চাইডে গ'লে চহৰা নংষ্টইন এই জেগাবোৰ কাৰণে চাব পাৰি এইটোৱে পইণ্ট এই পইণ্টটোৰ পৰা আমি যাব লাগিব ৰাইট চাইডত পুৰা ডাউনত আহি আছোঁ পকোৱা ৰাস্তা ধাবাবোৰ অ'পেনে আছে আজি ছানডে যদিও টেনশ্যন নাই ইয়াত আহিও আপোনালোকে খাব পাৰে ধুনীয়াকৈ ডাৱৰবোৰ আহিছে আৰু লাহে লাহে বৰষুণ আহি গ'ল ৰেইনকোটটো পিন্ধি লোৱাটো ভাল হ'ব নতো গোটেই তিতি যাম এইখিনিতে ৰেইনকোটটো পিন্ধি লওঁ আগত ৰখাওঁ ইফালে ৰ'দ দি আছে এইখিনি বৰষুণ দিছে আমি পূৰা ডাৱৰৰ ওপৰে আহি আছোঁ আৰু বেছি দূৰ নাই আৰু 12 কিলোমিটাৰ আছে চাওক এইটো চাইডে একো নেদেখি অকল ডাৱৰ ডাৱৰবোৰ একেবাৰে আমাতকৈ তলত আহি গ'ল চাওক এইবোৰ মাই গড কিমান তলত আছে চাওক মজা লাগিছে বহুত তলত আছে বহুত ওপৰত আহি গ'লোঁ আকৌ ডাৱৰটো কমি গৈছে সেইখিনিতে বৰষুণ যাকৰ কাৰণে ৰেইনকোটটো পিন্ধি ল'বলগীয়া হ'ল এইবোৰ প্ৰতিটোৱে ৱাটাৰফলেই হ'ব অলপ দিনৰ পিছত বৰষুণ যেতিয়া বেছি হ'ব পুৰা আহি গ'ল আকৌ সেয়া পুৰা মইষ্ট টাইপৰ ডাৱৰ সিটো চাইডে ৰ'দটো আহি আছে ডাৱৰবিলাকৰ ৰিফ্লেক্ট হৈ আছে পুৰা হোৱাইট হৈ গৈছে এইখিনি ডাৱৰ নাই ইফালে চাওক পুৰা বগা হৈ আছে তলত আছে যদি এতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চাই আছে যদি ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব ভিডিঅ'বোৰ আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' আহি থাকিব আৰু আপোনালোককো দেখাই যাম ইমান ধুনীয়া ৰাস্তা চিনবিলাক পাহাৰটো একদম পুৰা চিধা চিধি ওখ
এইটো চাওক গুফা টাইপৰ ৰাস্তাৰ মাজে মাজে গৈ আছোঁ এতিয়া ডাৱৰখিনি গুচি গ'ল এইটো ৰাস্তাত নাই এতিয়া পূৰা গ্ৰীণ গ্ৰীণ পাহাৰ খালি পাহাৰটো চব কেনেকুৱা চিধা চিধি ওখ পাহাৰৰ কাষে কাষে আমি এইফালে দক খাওঁই আৰু 8 কিলোমিটাৰ আছে সেই ফলছটোলৈ ৰাস্তাটো অলপ ঠেক দুখন গাড়ী ক্ৰছ হ'বলৈ অলপ হৈ যায় কিন্তু এখন শ্ল' কৰিব লাগে এতিয়া গৈ পেলাই আমি এটা ইউ টাৰ্ণ ল'ম ইউ টাৰ্ণটো দি আমি সেই ৱাটাৰফলটোলৈ যাব পাৰিম এইখিনিতে আছে সোমাই দিছোঁ আৰু মৌচিমৰাম আহিলোঁ বৰষুণ নাই একদম আনৰিয়েল জেগা গোটেই লাগিছে ৰাস্তা এনেকুৱা অ' মাই গড ক'ত আহি গ'লোঁ বাপৰে বাপ ৰাস্তা চাওক কি মজা লাগিছে সেই ৰাস্তাটো পামগৈ আমি তললৈ গৈ ৰাস্তা কণ্ডিশ্যন ভাল কৰি থৈছে ইমান বৰষুণ হোৱা জেগা হ'লেও বাপৰে বাপ তললৈ চোৱা কি দুখন পাহাৰ কাটি কি মজা লাগিছে ৰাস্তাটো এনেকুৱাও ৰাস্তা থাকিব পাৰে বুলি ভবাই নাছিলোঁ ৱাটাৰফলটোত ইমান পানী নাথাকিব এতিয়া কাৰণ বৰষুণ ইমান নাই বৰষুণ নোহোৱাৰ কাৰণে ছিজন ষ্টাৰ্ট হৈছেহে বৰষুণৰ সেইটো কাৰণে পানীটো অলপ কম হ'ব এই ইয়াতে পানী পৰি থাকে পূৰা এয়া পানী পৰিয়ে আছে অলপ অলপকৈ সেয়া ইয়াতে পানী পৰিয়ে আছে দেখিছে সেয়া এইটোৱে পানীটো কেনেকৈ নন ষ্টপ পৰি আছে চাউণ্ডটোও শুনক টোপনিয়ে আহি যাব চাউণ্ডটো শুনিলে পিনে বহুত ওপৰৰ পৰা পৰি আছে এই তাৰ পৰা পানীটো পৰি আছে বহুত ওপৰেদি পানীটো আহি পিনে সোমাই এইপিনে সেই তললৈ গুচি গৈছে কিমান দত আছে চাওক কিমান দত চাউণ্ডটো শুনক একো ডিষ্টাৰ্বেঞ্চ নাই না গাড়ী মটৰ হাল্লা না মানুহৰ হাল্লা কি ধুনীয়া ৱাটাৰফল চাওক ইয়াতে শুই যাবলৈ মন গৈছে মুখখন ধুই ল'লোঁ পানীতে ফ্ৰেছ পানী এতিয়া যাওঁ
এইটো ভিডিঅ' ইয়াতে সমাপ্ত কৰিছোঁ। নেক্সট ভিডিঅ'টো একেলগে দি দিলে বহুত দীঘল হৈ যাব, সেইকাৰণে ইয়াৰ পৰা গুৱাহাটীলৈ যোৱা যিটো ৰোড যি চিন সেইখিনি নেক্সট ভিডিঅ'টোত আহিব, আপোনালোকে চাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে হ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে ভিডিঅ'টো লাইক কৰি দিব। থেংক ইউ।